অসমবাসীৰ সন্মুখত ভয়ংকৰ সংকট। বানাক্ৰান্তক কিদৰে ৰক্ষা কৰিব চৰকাৰে? মথাউৰি নিৰ্মাণ আধাতেই ৰ'ল, সাহায্য পুঁজিও কৰোনাত খৰচ হ'ল। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আগতীয়াকৈ ঘোষণা কৰিছিল ৩১ মে'ৰ ভিতৰত ভগ্ন মথাউৰি নিৰ্মাণ হ'ব, কিন্তু নহ'ল। মানে এতিয়া আৰু মথাউৰি নিৰ্মাণ নহয়। ইতিমধ্যেই মথাউৰি নিৰ্মাণ আৰু মেৰামতি বন্ধ ঘোষণা কৰিলে জলসম্পদ বিভাগে। অজুহাত লকডাউন। লকডাউনৰ বাবে মথাউৰি নিৰ্মাণ আৰু মেৰামতিৰ সুযোগ নাপালে জলসম্পদ বিভাগে, অৰ্থাৎ বানপানীৰে মোকাবিলা কৰাৰ গত্যন্তৰ নাথাকিব বানাক্ৰান্তৰ। হয়তো উদ্ধাৰ আৰু সাহায্যৰ বাদে আন কোনো উপায় নাথাকিব ৰাজ্য চৰকাৰৰ হাতত। কিন্তু সাহায্যৰ ক্ষেত্ৰতো হয়তো বিশেষ পদক্ষেপ ল'ব নোৱাৰিব দুৰ্যোগ প্ৰশমন বিভাগে। কিন্তু কিয়? শুনক বিভাগীয় মন্ত্ৰী যোগেন মোহনৰ বক্তব্য। আমি এতিয়ালৈকে প্ৰায় 127 কোটি টকা আমাৰ বিভাগৰ পৰা এৰি দিয়া হৈছে। প্ৰতিখন জিলা উপায়ুক্তৰ হাতত আমি পইচা এৰি দিছোঁ আৰু জিলা উপায়ুক্তই আলোচনা কৰি এইবিলাক ক্ষেত্ৰত ক'ভিডত খৰচ কৰিব, ৰিলিফত খৰচ কৰিব, এনেকুৱা ধৰণে খৰচ কৰিবৰ কাৰণে যিটো গাইডলাইন দিয়া আছে গভৰ্ণমেণ্টৰ পৰা, এই গাইডলাইন মতে তেওঁলোকে খৰচ কৰিব। এতিয়াও প্ৰতিখন জিলাত পইচা আছে আৰু তেওঁলোকে যদি আৰু প্ৰয়োজন হয় আমাৰ বিভাগে দিবৰ কাৰণে সাজু আছে, যাতে কোনো মানুহ ৰাইজ যাতে বিপদত নপৰে। ক'ভিড-19ৰ সময়ত বাহিৰত থকা সকলৰ কাৰণেও পইচা দি আছে। এইবিলাক অসম চৰকাৰৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ আছে কথাটো। 2000 3 মাহ কাৰণে 6000 আৰু ঘৰলৈ ঘূৰি অহাৰ পাছতো হোম কোৱাৰেণ্টাইন যেতিয়া হ'ব, যদি 4জনীয়া পৰিয়াল থাকে 2000, যদি 8জনীয়া পৰিয়াল থাকে 4000 টকা। এইখিনিলৈকে দিবলৈ গভৰ্ণমেণ্টে এইটো অনুমোদন লৈ ইতিমধ্যে এলটমেণ্ট হৈ আছে। শুনিলেনে? কৰোনাৰ নামত ইতিমধ্যেই 127 কোটি টকা ওলাই গ'ল। আকৌ কেইবা কোটি দিয়াৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে। বছৰৰ প্ৰথমটো বানপানীত বান বিধ্বস্ত 11খন জিলাৰ বাবে মাথো 11 কোটি টকাহে মোকলাই দিছে দুৰ্যোগ প্ৰশমন বিভাগে। যদিহে কৰোনাৰ প্ৰভাৱ অব্যাহত থাকে, কৰোনাৰ নামত দুৰ্যোগ প্ৰশমন বিভাগৰ পুঁজি ওলাই গৈ থাকিব। ফলত বানাক্ৰান্তক উদ্ধাৰ আৰু সাহায্যৰ বাবে হয়তো ধন নাথাকিব দুৰ্যোগ প্ৰশমন বিভাগৰ হাতত। মুঠতে চৰকাৰৰ সুপৰিকল্পনাৰ কুফল যে বানাক্ৰান্তই ভুগিব লাগিব, সেয়া নিশ্চিত। ৰমেন কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।